হাই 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 বিপাক হাই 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 বেক মাছুল হাক করক হাক করক হাক করক বেক মাছুল হাক করক হাক করক হাক করক হাই সমলৰ ওপৰ অত্যাচাৰ কৰা বন্ধ কৰক বন্ধ কৰক বন্ধ কৰক সীমাবদ্ধ থকা কেন্দ্ৰীয় পুৰাতত্ব বিভাগে শেহতীয়াভাৱে যিধৰণে ঐতিহাসিক সমলসমূহৰ প্ৰৱেশ মূল্য বৃদ্ধি কৰিছিলে তাৰ প্ৰতিবাদত আমি যোৱা 9/8/2018 তাৰিখে এটি ৰোডটো আমি অৱৰোধ কৰিছিলোঁ আৰু এটি ৰোড অৱৰোধ কৰি অৱৰোধৰ সময়ত জিলা প্ৰশাসনৰ বিষয়ববী আহি আমাক আশ্বাস দিছিলে যে 10 দিনৰ ভিতৰত পুৰাতত্ব বিভাগৰ লগত এটা আলোচনা কৰি আমাক ৰাইজ উপকৃত হোৱাৰ বাবে আমাক এটা আশ্বাস প্ৰদান কৰিছিল যিকোনো ব্যৱস্থা এটা হাতত ল'ব বুলি কিন্তু আজি পৰ্যন্ত প্ৰায় 1 মাহ অতিক্ৰম কৰিলে আজি পৰ্যন্ত শিৱসাগৰ জিলা প্ৰশাসন লগতে পুৰাতত্ব বিভাগৰ পৰা কোনো এটা পদক্ষেপ হাতত লোৱা দেখা নগ'ল তাৰ পৰিপ্ৰেক্ষিতত আমি শিৱসাগৰৰ যিখিনি ঐতিহাসিক সমল আছে সেই সকলো সমলৰ যিখিনি ৰাজহ সংগ্ৰহৰ টিকেট ঘৰ আছে আমি অনিৰ্দিষ্টকালীনভাৱে বন্ধ কৰিবলৈ বাধ্য হৈছোঁ।